আজি আপোনালোকলৈ এটা ৰেচিপি লৈ আহিছোঁ ছাগলী মাংস এয়া পিঁয়াজ গোটাই লৈছোঁ আদা নহৰু এই ইফালে ছাগলী মাংস পাঁচশ গ্ৰাম বনাম কেনেকৈ জানেনে খৰিচা টেঙা দি খৰিচা টেঙা দি গাহৰি মাংস খোৱা হয় মাজে মাজে মাছো খোৱা হয় কিন্তু ছাগলী মাংস খৰিচা টেঙা দি আপোনালোকে খাইছেনে বাৰু কিয় খাব লাগে সেইটো আপোনালোকক কৈ আছোঁ ইতিমধ্যে মই পিঁয়াজখিনি সৰু সৰু পিঁয়াজ সেইবাবে দুটুকুৰা দুটুকুৰা কৰি লৈছোঁ কিছুমান মই মানে দুটোকা কৰাই নাই এই নহৰুখিনি সৰু সৰুকৈ কাটি লৈছোঁ কাটি লৈ পেলাই তেলতে দি দিলোঁ তেজপাত কেইখিলামানো দি দিলোঁ গোন্ধটো বৰ ধুনীয়া লাগিছে নহয়নে লগে লগে মাংস আৰু পিঁয়াজ একেলগে তেলতে দি দিলোঁ অকণমান সময় এতিয়া ঢাকি দিম গোন্ধটো ধুনীয়া লাগিছে হয়নে নহয় সুধিলোঁ যে আপোনালোকেনো কেনেকৈ গম পাব নহয়নে মইহে গম পাম নিমখ অলপ সোৱাদ অনুসৰি দি দিলোঁ বেলেগ মছলা একো ব্যৱহাৰ নকৰোঁ আপোনালোকে চাই থাকক খাবলৈ কেনেকুৱা হ'ব সেইটো আপোনালোকক কৈ আছোঁ ইতিমধ্যে বহুত সময় ভাজি লোৱাৰ পাছত এতিয়া মই হালধি দিছোঁ হালধিটো অকণমান দেৰিকৈ দিছোঁ প্ৰথমতে কিন্তু কোনো মেৰিনেট কৰা নাই সেয়া আপোনালোকে দেখিলেই ছাগলী মাংস মানে আকৌ পাঠা পাঠা মাংসহে দেই খাচী নহয় আকৌ খুব কোমল কোমল মাংসখিনি যেই কি নহওক সৰু সৰুকৈ কাটি ল'লোঁ এতিয়া সোৱাদ অনুসৰি হালধি নিমখ দি আৰু অকণমান সময় ভাজি ল'ম তাৰপৰা আদাখিনি ৰুখি লওঁ এহাতে কেমেৰা এহাতে আপোনাৰ মাংস বনাই আছোঁ যেই কি নহওক আপোনালোকে চাই থাকক আদা ৰুকি ল'লোঁ আদাখিনিও দি দিলোঁ ছাগলী মাংস বুলিলে কিন্তু আদা দিবই লাগে নহ'লে ছাগলী ছাগলী গোন্ধাই থাকে কিন্তু অকণমান গোন্ধালেহে ভাল লাগে আকৌ দেই এয়া দহ মিনিট ভাজি লোৱাৰ পাছত এয়া বপাৰ খৰিচা টেঙা উলিয়াই মই মিক্সিত মিহি কৰি ল'লোঁ যদিহে মিক্সিত মিহি কৰি লয় তেতিয়া ছাগলী মাংস জোলকণ খাই বৰ ভাল লাগে সেইবাবে মিহি কৰি ল'লে বেছি ভাল দেই জোখমতে অকণমান গৰম পানীও জোখ কৰি দিলোঁ এতিয়া খুব ধুনীয়াকৈ উতলিবলৈ দিম যিহেতু ছাগলী মাংস সিজোঁতে অকণমান সময় লয় সেইবাবে মোটামুটি পঁচিছ মিনিটমান লাগি যাব এতিয়া ধুনীয়াকৈ উতলিবলৈ দিছোঁ শেষত আকৌ এই তেজপাতখিনি আঁতৰাই দিছোঁ কাৰণ ইমান ধুনীয়াকৈ উতলাৰ পাছত তেজপাতৰ কোনো মূল্য নাই ইয়াত নহয়নে বাৰু ছাগলী মাংস আপোনালোকে সকলোৱে জানে বহুত ভিটামিন থকা মাংস লগতে কলেষ্ট্ৰলটো বাঢ়ি যায় সেইবাবে যদিহে খৰিচা টেঙা দি খায় তেনেহ'লে কলেষ্ট্ৰলটো ইয়াত মানে একেবাৰে কমি যাব বুলি ক'লেও বেয়া নহয় যিহেতু সকলোৱে জানে বাঁহগাজ খৰিচা হওক বাঁহগাজ খালে বা ভাজি পেলাই যে বাঁহগাজ খোৱা হয় কলেষ্ট্ৰল বহুতেই কমি যায় সেইবাবে মই এনেধৰণে আজি ছাগলী মাংস বনাইছোঁ লগতে কেমেৰাত বন্দী কৰি আপোনালোকলৈ আগবঢ়াইছোঁ যদি কোনোবাই নতুনকৈ চাইছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব এটা কৰি থ'ব আহিবলগীয়া ভিডিঅ'সমূহ ঘপককৈ পাবলৈ আপোনালোকে বেল আইকণটো টিপি অল কৰি থ'ব এই আচক সকলো তেজপাত এনেধৰণে মই ইয়াৰ পৰা কাঢ়ি দিলোঁ জেকি নহওক এতিয়া খুব ধুনীয়াকৈ উতলিবলৈ দিম তাৰপাছতে আৰু খাব পৰা হৈ যাব গৰম গৰম ভাতৰ লগত যেতিয়া আমি পৰিৱেশন কৰিম তেতিয়া ভাল লাগিব অঁ আৰু এটা পাত থাকিয়েই গ'ল কেইবাটাও পাতো দিলোঁ যে সৰু সৰু এটা পাত থাকি গ'ল সেইটো পাতো লাহেকৈ গৰমে গৰমে মই ইয়াৰ পৰা আনলোড কৰি দিছোঁ মানে আঁতৰাই দিছোঁ এইয়াচক খুব ধুনীয়াকৈ হৈ আছে আনফালে আৰু এটা বস্তু বনাবলৈ লৈছোঁ সেইটো কি জানেনে আপোনালোকক দেখুৱাই আছোঁ মাংসখিনি সিজি লওক আৰু এটা ৰেচিপি আপোনালোকলৈ আগবঢ়াই আছোঁ ইতিমধ্যে মই মাংস ধুনীয়াকৈ হৈ গ'ল এতিয়া ওপৰতে অকণমান আদা ৰস দি দিম জলকীয়া ফালি ফালি দি দিছোঁ যিহেতু জ্বলা নহ'লে খাই ইমান টেষ্ট নাপাম সেইবাবে দি দিছোঁ এনেধৰণে লগতে আপোনালোকক জনাইছোঁ ছাগলী মাংসই হওক বা কুকুৰা মাংসই হওক বা গাহৰি মাংসই হওক অকণমান এনেধৰণে খাব পাৰে মানে খৰিচা টেঙা দি এইফালে মাছৰ পেটু বনাবলৈ লৈছোঁ দেই আন এটা কেৰাহী পাতি লৈ পিঁয়াজখিনি অকণমান ৰঙচুৱা কৰি লৈছোঁ মাছৰ পেটুখিনিও আজি এটা ডিজাইন দি বনাম কি ডিজাইন আপোনালোকে চাই থাকক ধুনীয়াকৈ ভাঙি চিঙি হালধি নিমখ সানি এয়া তেলতে দি দিছোঁ অৱশ্যে বইল কৰি ল'লে বেছি ভাল মই এনেধৰণেই বনাইছোঁ লগত এটা বস্তু মিশ্ৰণ কৰিম খুব ধুনীয়াকৈ ভাজি লওঁ ৰ'ব ভিডিঅ'টো বনাই থাকোঁতে মৰমৰ বান্ধৱী এগৰাকীয়ে ফোন কৰিলে খা খবৰ লওঁ বুলি ব্যস্ততাৰ মাজতে তাই ফোনটো ৰিচিভ কৰিলোঁ ধুনীয়াকৈ ভাজি লোৱাৰ পাছত মিশ্ৰণ কৰি দিলোঁ বিলাহী সদ্যহতে মাছৰ পেটুখিনি বইল কৰি ধুনীয়াকৈ জোল বনালে বেছি ভাল নালাগে মানে খাবলৈ কিন্তু এনেধৰণে বিলাহী দি খায়ো বহুত ভাল লাগে যেই কি নহওক চাহো তলাই আছোঁ আনফালে জলকীয়া ফালি ফালি দি দিছোঁ মাছৰ পেটুও বনাই আছোঁ কেমেৰাত বন্দী কৰি আপোনালোকলৈ আগবঢ়াইছোঁ যিহে গৰম পৰি যে জানেনে তথাপিতো ভাবিছোঁ যদিহে মই দুই তিনিদিন ভিডিঅ' নিদিওঁ মোক কিজানি কোনোবাই পাহৰিয়ে যাব সেয়েহে সুন্দৰকৈ সকলোখিনি বনাই আছোঁ চাহ আকৌ কাষ্টমাৰৰ বাবে বনাই আছোঁ যিহেতু মই আগফালৰ যিটো আমাৰ হোটেলৰ কিচেন তাতে বনাওঁ চাহ বনায়ো আছোঁ এইফালে মাছৰ পেটুও বনাই আছোঁ কেমেৰাত বন্দী কৰি আপোনালোকলৈ আগবঢ়ালোঁ কেনেকুৱা লাগিলে জনাব পাৰিবাহি